ঠিক সময়মতে আমি গুৱাহাটীৰ পৰা হেলিকপ্টাৰে উৰিছিলো, কিন্তু গোৱালপাৰা আৰু ৰংজুলি দুধনৈ আকাশত বহুত বেছি মেঘ জমা হৈ থকাৰ কাৰণে পাইলটে হেলিকপ্টাৰখন উভতাই লৈ আহিলে। ঠিক সময়মতে আমি গুৱাহাটীৰ পৰা হেলিকপ্টাৰে উৰিছিলো, কিন্তু গোৱালপাৰা আৰু ৰংজুলি দুধনৈ আকাশত বহুত বেছি মেঘ জমা হৈ থকাৰ কাৰণে পাইলটে হেলিকপ্টাৰখন উভতাই লৈ আহিলে। এতিয়াও মই খানাপাৰাতে বহি আছোঁ, বতৰ ভাল হ'লে যাম বুলি, কিন্তু পাইলটে সম্ভাৱনা নাই বুলি কৈছে আৰু ময়ো সেইকাৰণে খানাপাৰাতে অপেক্ষা কৰি আছো। আজি মনত খুব ইচ্ছা আছিলে গোৱালপাৰা আৰু মানকাছাৰত যাবৰ বাবে। আপোনাৰ বাবে আকৌ এবাৰ মোদী চৰকাৰ নাচিবৰ বাবে মনত বহুত ইচ্ছা আছিলে, কিন্তু যাব নোৱাৰিলো। ইলেকশ্যনৰ পিছতে, লোকসভা ইলেকশ্যনৰ পিছতে এদিন মই গোৱালপাৰালৈ যাম আৰু আপোনালোকৰ লগত কথা বতৰা পাতিম। চাউথ চালমাৰতো যাম, মানকাছাৰতো যাম, কথা বতৰা পাতিম। আজিৰ সভাত বহু সংখ্যক আমাৰ ইছলাম ধৰ্মাৱলম্বী লোক আহিছে, মুছলমান লোক আহিছে। মই কেইটামান কথা আপোনালোকক ক'ব খুজিছোঁ। 2014 চনত যেতিয়া নৰেন্দ্ৰ মোদীৰ প্ৰথম প্ৰধানমন্ত্ৰী হৈছিলে, সেই সময়ত কংগ্ৰেছ দলে প্ৰচাৰ চলাইছিলে যে মোদীজী যদি প্ৰধানমন্ত্ৰী হয় দেশত নামাজ নহ'ব, ঈদ নহ'ব, ৰোজা নহ'ব, হজ নহ'ব, ইফতাৰ নহ'ব। কিন্তু নৰেন্দ্ৰ মোদী আজি 10 বছৰ প্ৰধানমন্ত্ৰী হৈ থাকিলে এটা দিনৰ কাৰণেও আমাৰ নামাজ বন্ধ হৈছে নেকি? কোনোবা এটা ঈদ আমি পালন নকৰাকৈ আছোঁ নেকি? কোনোবা এদিন সন্ধিয়া আমি ঈদৰ সময়ত, ৰোজাৰ সময়ত ইফতাৰী নকৰাকৈ আছোঁ নেকি, বা আমি ৰোজা নকৰাকৈ আছোঁ নেকি? কংগ্ৰেছৰ সময়ত হজত যিমান মানুহ অসমৰ পৰা গৈছিলে, আজি তাতকৈও বেছি মানুহ হজত অসমৰ পৰা যায়। ৰাজ্য চৰকাৰ আৰু ভাৰত চৰকাৰে তেওঁলোকক কংগ্ৰেছ চৰকাৰতকৈ বেছি সুবিধা দিছে। এই যে কংগ্ৰেছ বা আজমল চাহাব, ৰকিবুল চাহাব, এওঁলোকে যিবোৰ কথা প্ৰচাৰ কৰে তাৰ কোনো মূল্য নাই। আজি আপোনালোকে চাব পাৰে যে আমি নিকা নিযুক্তি দিছোঁ। নিকা নিযুক্তিত হিন্দু ল'ৰায়ো পাইছে, মুছলমানেও পাইছে। কিন্তু কংগ্ৰেছৰ দিনত আমাৰ মুছলমান সমাজত এটা এটা অংগনবাদীৰ চাকৰি ল'বৰ কাৰণে গোৱালপাৰা, মানকাছাৰ, চাউথ চালমাৰাত অতি কমেও 2-3 লাখ টকা ঘোষ দিব লাগিছিলে। আজি দুখীয়া ঘৰৰ ল'ৰাই পুলিচ হৈছে, থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডত চাকৰি পাইছে, কোনেও 1 টকা দিবলগীয়া হোৱা। মই বিধানসভাৰ মজিয়াত কৈছোঁ যে চৰৰ মাটি জৰি হ'ব লাগে, দুখীয়া মানুহে মাটি পাব লাগে, এচাম মানুহৰ হাতত মাটিবোৰ আবদ্ধ হৈ থাকিব নালাগে। আজিলৈকে কংগ্ৰেছৰ কোনো মুখ্যমন্ত্ৰী বিধানসভাৰ মজিয়াত চৰৰ মাটি জৰি হ'ব লাগে বুলি কোৱাৰ নজিৰ ক'তো নাই। আজি প্ৰথমবাৰৰ বাবে মই বিধানসভাত কৈছোঁ যে চৰৰ মাটি জৰি হ'ব লাগে। আজি মই বিধানসভা